150 Hello guys, kene ase holoe aji abeli ulaisu aji fancy bazar ole jam mor roommate notun roommate ahise tai ole bazar koribo logote moyo ki baki bilom bolok jatra to arambho koru starting hote uthilu riksha iar pora ami bus stand ole jam tar pisot tar pora jam basot fancy bazar ole mane horura bostu bahut laga hoy ase ei karone ulalo alop time ulai to guys first time yar pora ami basot jabo ulaisu jehetu mon jaga notun jagar asu bortoman ei baskhono thudilu kintu amak neniye bule olop agot jabo dise to bahut rokhilu yar gote hin video kora nai baru bahut rokhilu rokhar pisot hekot upai na pa late hoy ekane riksha te ulalu basot jam bule riksha to rise giyat thaka riksha uthi eti apunalokok dekham dikholi pukhuri saok আগেবিছটো বাইকৰ পৰা চাইছো আজি ৰিক্সা পৰা চাইছো ডিকলি পুখৰি কেনেকুৱা পৰিবেশ চাওক আবেলিৰ পৰিবেশ ফেন্সি বজাৰত থুমালো মেইনলি আজি আমি অলপ কিচেনে বস্তু লম মানে আগেবিছ আপোনালোকে চাই আছে মই শপিং কৰো কাপোৰ চেন্ডেল এইবিলাক শপিং কৰা যায় কিন্তু তাৰ লগতে হেবিলাক শপিং কৰিম কিন্তু তাৰ লগতে অলপ কিচেনে বস্তু লৈ লম আজি আপোনালোকক ভিডিওটো অলপ ইউনিক কে দেখা মানে বহুত ভাল ভাল বস্তু তাত পোৱা যায় কিচেনৰ ইউজ কৰিব পৰা আপোনালোকে সব আৰু লগতে গৰমৰ কালেকচন দেখাম কি কি আছে যিমান পাৰো একদম প্লেনটো লব পাৰি Sandal, crocs. Our sandal, our crocs. Good at well, looks at তো রাইস এইবিলাক ব্যাগ সাউক ইমান ধুনিয়া ধুনিয়া মানে জিমান বিলাক ব্যাগ আছে মাজৰ এটা দুটা হোৱাইট আছে বাকি গোটেই বিলাক ব্ল্যাকতে বহুত ভাল লাগিছিল ভাবি এটা লও কিন্তু লওয়া নহল কারণ দামটো ইমান বেছি কৈছে 450 550 হেনে কোৱাটো লওয়া নহল বাৰু আপোনালোকক দেখাইছো আপোনালোকক যদি বাজেট মিলে তেনহলে লব পাৰে এইখিনি লোকেশন লাখটকিয়া হয় দামটো অলপ বেছি হৈছে না গরম হব নেকি না গোটেই দুনিয়াখন দেখা পাব পাটন হব নেকি গরম হব না এইটো মোটা আছে কাপড়টো কাটন আমার
খানাত আছে ও সরি এখানাত বিল আছে নহয় এটা হৰু সাইজৰ পিঠিটো মই ৰুমৰ পিন্ডা গঞ্জি কেটাই দাদাৰ পৰা নিয়াই বৰ আৰাম কিন্তু কাপোৰ কেটা রাইজ আহি আহি পালো এইবিলাক গেঞ্জি গরমত পিন্ধার কারণে বহুতে ভাল মই রুমত পিন্ধার কারণে স্পেশালি ইয়ার পরে লই যাও 200 পাই 150 পাই মানে গরমের কারণে বহুত কমফর্টেবল হয় তো এইবিলাক আপোনালোক ঘুরে ঘুরে দেখাই দিছো সব কালারে আছে ইয়াত এইবার আহি আহি পালো মোর ফেভারিট সেকশন ইয়াররিং এইবিলাক আপোনালোকে দেখিছে কিমান ধুনীয়া ধুনীয়া ইয়াররিং ভাবিবই নোৱাৰে কিমান কম দাম গোটেইবিলাক যিমানবিলাক আছে গোটেইবিলাক অনলি 50 মানে ঈদৰ কাৰণে অফাৰ চলি আছে তো আপোনালোকে যদি আহে লাখ টকীয়াৰ এইটো লাইনত এইবিলাক পোৱা যাব গোটেইবিলাক 50তে যিমানবিলাক ইয়াররিং আছে গোটেইবিলাক 50 তো মই ব্লু কালাৰৰ দুযোৰ লৈ লৈছোঁ আপোনালোকে দেখা পাবই ইয়াররিং দুযোৰ ললো দেখিছে দুযোৰ ব্লু কালাৰৰে ললো ইদত পিন্ধিম আৰু কিহৰ লগত পিন্ধিম দেখা পাব আপোনালোকে লোৱাৰ আগতে গোটেই খুলি মেলি চাইছোঁ কাৰণ অলপ কিবা ভাঙা চিঙা হ'ব পাৰে সেইকাৰণে মই যিকোনো বস্তু লোৱাৰ আগতে গোটেই খুলি মেলি চোৱা যায় তাৰপিছত আহি আহি এতিয়া মেইন বস্তুলৈ আহিছোঁ মেইন কিটচেনৰ বস্তুবিলাক ইয়াৰ পৰা ষ্টাৰ্ট হ'ব আপোনালোকে দেখা পাইছে চব গ্লাছৰে আইটেম তো গাইজ হাতত দেখিছেনে কিমান ধুনীয়া কাপ এইকেইটা কাপ বহুত দাম কৈছিলে কিন্তু মোক খেলাই খেলাই মানে ছিংগলকৈ আমি দুটা ল'লোঁ দুয়োজনীয়ে 60কৈ চাহ খাবলৈ মানে বহুত ধুনীয়া তো আপোনালোকেও ল'ব পাৰে আহিলে তাৰপিছত বস্তুবিলাক চাই আছোঁ যি যি ভাল লাগে ল'ম আৰু এনেকুৱা যাওয়ার পিছত দি দিয়ে দি বস্তু বুঝি না পাও থাকতে কিও নি দিয়া না তো ছোৱালী সকল দেখিছে এই বহুত ধুনীয়া ধুনীয়া কটনৰ ট্ৰাউজাৰ আহিছে কোনোবাক যদি লাগা হৈ আছে ভাবি আছে যে ফেন্সিত কি কি পেণ্ট আহিছে পাম নে নাপাম কটনৰ পেণ্ট তেনেহ'লে দেখিব পাৰে বহুত ধুনীয়া ধুনীয়া মানে ময়ো এইটোৰ পিছত আহিমেই আৰু ল'বলৈ তো এইবিলাক আপোনালোকক দেখাইছোঁ আৰু বহুত ধুনীয়া ধুনীয়া কালাৰত আছে ব্লেক ৰেড বেজ কালাৰ হোৱাইট ব্ৰাউন গোটেইবিলাক আছে তো আপোনালোকে আহি ল'ব পাৰে বাছ মানে বিৰাটে কমফৰ্টেবল মই হাতেৰে একদম লাৰি চাৰি চাইছোঁ আৰু ফেঞ্চিটো গমে পায় এখন দোকানত যি বস্তু আহে গোটেইবিলাক প্ৰায়ভাগ দোকানতহে এইবিলাকে আহে তো এইটো এইবাৰ ছিজনত চাগে এইবিলাকে পেণ্ট আহিছে তো আপোনালোকে আহিলে ল'ব পাৰে রাইজ লেহেঙ্গাবিলাক চাব পাৰে ইমান ধুনীয়া ধুনীয়া মানে দেখিলে বিয়া হহু লাগে কিন্তু নহয় বাৰু কাৰণ বিয়া পাতিবলগীয়া মানুহ নাই মোৰ লগত আছে মোৰ বান্ধৱী ক্লাছ কৰিলে নহ'ব বহুত গৰম লাগিছে বজাৰ কৰি কৰি কুঁহিয়াৰ ৰস খালোঁ আকৌ বজাৰ ষ্টাৰ্ট কৰি দিছোঁ এইবাৰ ইয়াৰিঙৰ পিনে আহিছোঁ চাই থাকিব বহুত ধুনীয়া ধুনীয়া ইয়াৰিঙৰ কালেকশ্যন আহিছে
ভাগিনটোৱে জি আৰ্ট কৰে কিন্তু মই একো নাজানো নেটৰ নেকি গোটেইবিলাক এই গৰমত নেট পিন্ধা নৰা ই জ্বলা ফুটি যাব কাজিয়া ভিডিঅ' কৰিব ভাল নালাগিল সেইকাৰণে নকৰিলোঁ কিন্তু বৈধ কাজিয়া হৈছে তাত তো ৰাইজ আগুৱাই আগুৱাই আহিলোঁ এই এইপিনে আছে চব এক চাইডে আছে শ্বৰ্ট কুৰ্তি দুশটকীয়া আৰু এক চাইডে আছে লং কুৰ্তি দুশটকীয়া তো এটা দুটা আপোনালোকক দেখাই দি আছোঁ এইবাৰ আহিছোঁ এশটকীয়া ছেকশ্যন ইয়াত যিমানবিলাক ড্ৰেছ আছে শ্ৰাগ আছে গোটেইবিলাক এশটকীয়া আপোনালোকক কেইটামান মই খুলি খুলি দেখাই দি আছোঁ বিচাৰি বিচাৰি ইয়াৰ পৰা দুই এজনীয়ে তাই ল'লে দুটা ড্ৰেছ আৰু মই ল'লোঁ এটা ইমান ধুনীয়া মানে কেতিয়াবা পিন্ধি আপোনালোকক দেখাম মই শ্বৰ্ট ভিডিঅ' বনাম ইমান ধুনীয়া ড্ৰেছটো পিন্ধিলে দেখা পাব মানে ইয়াতো বিচাৰিলে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন পাই বিচাৰিলে মানে বিচাৰিব লাগে টাইম লৈ আহিব আহিলে এতিয়া আকৌ বিচাৰি বিচাৰি আহিছোঁ কিটচেনৰ বস্তুবিলাক ল'বলৈ মানে এইখন ডাঙৰ দোকান আছে ইয়াত ইয়াৰ পৰা গোটেইখিনি লৈ ল'ম যিখিনি বাকী আছে তথাপিও আৰু মিলা মিলি কৰি মিলা মিলি কৰক আৰু এই বেছি মিলি গ'ল দেখোন বেছি কমজোৰি এইকেইটা কম দামত দিলে কি হ'ব কমজোৰি এই দুটা ভাল আছিলে এইটোৰ লগত তো ৰাইজ ফেঞ্চি বজাৰলৈ আহিলে অ আৰ এছ চোৱাৰ এছ একদম খাই আহিব ইমান বাৰ্গেনিং কৰিব লাগে বাৰ্গেনিং নকৰাকৈ মানে এক পইচাও এৰি নিদিয়ে বহুত বহুত বেছি দামকৈ এই বাস্কেটটোৱে ল'লোঁ 280 কৈছিলে 550 সেইটোৱে আৰু মোক খেলাব লাগে এতিয়া ৰাতিয়ে হ'ল ওলালোঁ ইয়াৰ পৰা ৰাতি চাওক ফেঞ্চিটো ইমান ধুনীয়াকৈ এইখিনি দিছে ইডিট লাগিছে মানে দেখি গাইজ আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম দেখিছে ৰাতি হৈছে আমাৰ বজাৰ হৈছে ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এতিয়া আমি যাম আজিৰ কাৰণে বাই বাই গাইজ